Namaskar, Bondhu Bandhubi Hokol. Apunalokok Hokolokomor YouTube channel Joon Collection Assamese Swagatam Janaiso. Aji moi apunalokor osoroloi loi aihiso Machine made aro handmade Poli Paatr Mekhela Chador. যদি কোনোবাই কিনিব বিচাৰে তলত ডেসক্রিপশন বক্সত মই WhatsApp গ্রুপৰ লিংক আৰু কন্টাক্ট নম্বৰ দিয়া আছে ইয়াৰে যোগাযোগ কৰিব পাৰিব ধন্যবাদ বন্ধু বান্ধৱীসকল ভিডিওটো চোৱাৰ বাবে ভিডিওটো চাই যদি ভাল লাগিছে তেন্তে লাইক কৰিব আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব